এই মুহূর্তত এটা গুরুত্বপূর্ণ খবর। এবার অরুণোদয় আঁচনিৰ নামত চলিছে ব্যাপক দুর্নীতি আৰু দুখীয়া দৰিদ্ৰ তথা বিধৱা তথা বিকলাংগৰ নাম কাটি দিয়া হৈছে সম্ভ্ৰান্ত ব্যক্তিৰ নাম। বিজেপি নেতাকৰ্মীয়ে তেওঁলোকৰ আত্মীয়ৰ নাম দিয়াৰ অভিযোগ উত্থাপিত হৈছে আৰু টিংখাঙত অরুণোদয় আঁচনিৰ নামত চূড়ান্ত বিসংগতিয়ে দেখা দিছে। আত্মীয়ৰ নাম অন্তৰ্ভুক্ত কৰা বুলি অভিযোগ উত্থাপিত হৈছে যিসকল বিজেপি নেতা বা ৱাৰ্ড সদস্য আৰু ৱাৰ্ড সদস্য বিজেপি নেতাই তালিকাত দৰিদ্ৰ বিধৱা বিকলাংগৰ নাম কাটি নাম অন্তৰ্ভুক্ত কৰিলে আত্মীয়ৰ। কেন্দ্ৰগুৰি গাঁও পঞ্চায়তৰ কংগ্ৰেছ দলৰ হোৱাৰ বাবে তালিকা নামানে বিজেপি নেতাই গুৰুতৰ অভিযোগ। আমি পুনৰবাৰ জনাইছো যে অৰুণোদয় আঁচনিৰ নামত বিভিন্ন প্ৰান্তত ব্যাপক দুৰ্নীতি চলিছে আৰু এইবাৰ টিংখাঙৰ পৰা এটা খবৰ আহি পৰিছে যে টিংখাঙত বিজেপি নেতা ৱাৰ্ড সদস্যৰ তালিকাত তেওঁলোকৰ আত্মীয়ৰ নামহে অন্তৰ্ভুক্ত কৰিছে। যিসকল দৰিদ্ৰ বিধৱা বা বিকলাংগ আছে সেইসকলৰ নাম কাটি দিয়া হৈছে আৰু সম্ভ্ৰান্ত ব্যক্তিৰ নাম অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰিছে। আৰু কেন্দ্ৰগুৰি গাঁও পঞ্চায়তৰ কংগ্ৰেছ দলৰ হোৱাৰ বাবেই তালিকা নামানে বিজেপি নেতাই বুলি এক গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। আঁচনি কাৰণে গতিকে প্ৰথমবাৰ নাম আহিলে দ্বিতীয় বাৰ মোৰ নাম নাহিলে যিবোৰ যিবিলাকে পাব নালাগে সেইবিলাকে পালে মই কিন্তু নেপালোঁ সেইকাৰণে মই আহিছোঁ। মই কৈছিলোঁ মোৰ লগতে আৰু 23-24 গৰাকী মানুহৰ লগত কৈছিলোঁ মই মানে আমাৰ তাৰ বিধৱা মানুহ আছিলে বিকলাংগ আছিলে আমাৰ তাৰ প্ৰেচিডেণ্টে হ'ব পাৰে হেৰিয়া বুথ কমিটিৰ প্ৰেচিডেণ্টে হ'ব প্ৰেচিডেণ্টে কিন্তু চুকতে সেই কামটো অকলে কৰিলে কামটো মানে তেওঁ কেইজনমান মানুহ লগ নাখালে নিজে কৰিলে নিজৰ ইচ্ছামতে নিজৰ বাই ভনী পেহী মাহী এইখিনিৰ লগতে কাম কৰিলে বুলি ক'লে বেয়া নহয় কাৰণ তেহেঁতবিলাকৰ নাম আহিছে। এতিয়া আমাৰ এতিয়া বিকলাংগ মানুহ আহিলে বিধৱা মানুহ আহিলে বহুত মানে একদম দুখীয়া মানুহ আহিছে মানে পোৱা নাই সেইখিনি কোনো পধ্যেই পোৱা নাই।